কি ধুনীয়া এটা নাজাৰা চবফালে একদম গ্ৰীণ গ্ৰীণ একদম পুৰা শ্বাইনিং কৰিব আজি মহাশিৱৰাত্ৰিত আৰু বেছিকৈ মানুহে ইয়াতে। হেল্ল' নমস্কাৰ সেৱা, মোৰ আকৌ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ আৰু লগতে বিশ্বকৰ্মা পূজাৰ অলেখ শুভকামনা জ্ঞাপন কৰিছোঁ আপোনালোকক। এতিয়া 3:40 হৈছে, তাৰপিছতে আৰু আজি ব্লগটো ইমানৰ পৰাই ষ্টাৰ্টিং কৰিছোঁ। মোৰ লগৰ এটা আহি আছে, বিশ্বকৰ্মা পূজাৰ উপলক্ষে আমি ঘূৰিব যাম। অলপ সোনকালে যোৱা কথা আছিলে কিন্তু বৰষুণজাক পৰাৰ কাৰণে যাব পৰা নহ'লে, চ' আহি পালেহি চ' গৈ আছোঁ। আপোনালোকে বলক মোৰ লগত ভিডিঅ'টো আৰম্ভ কৰি দিওঁ। আহিলোঁ আমি মেইন ৰাস্তাৰ পৰা ৰাইট ছাইডে সোমাই আহিলোঁ। সোমাই আহি পেলাই এতিয়া আৰু পাহাৰৰ মাজে মাজে আহি আছোঁ, সীতাজখলা মন্দিৰলৈকে। তো মজা নাজাৰা চেহেৰা জমিল তা তেৰা যাহা পে কহি। তো আমি সীতাজখলা আহি পালোঁ। সীতাজখলাৰ পৰা অলপ আগুৱাই আহিছোঁ, তাতে বহুত মানুহ আছে। আহি পেলাই আমি গুহা যোৱা ৰাস্তাটো ফালে আহিছোঁ। সেইফালে চাইছে আপোনালোকে কি ধুনীয়া এটা নাজাৰা, চবফালে একদম গ্ৰীণ গ্ৰীণ গ্ৰীণ। আৰু এইফালে চাব পূৰা একদম বেলিৰ যিটো ছানশ্বাইন হৈ আছে ন, সেইটো ধুনীয়া হৈ আছে। ইয়াতে ফটো চটো উঠিব মজা হৈ আছে। চ' আমি গৈ আছোঁ সীতাজখলা মন্দিৰটোলৈকে। তাৰপৰা অলপ আগুৱাই আহিলোঁ, এতিয়া মন্দিৰলৈকে গৈছোঁ। আপোনালোকক দেখুৱাম, একদম মজা এটা মন্দিৰ। আগতে আহিছিলোঁ, সদায় অহা নিচিনা আছিলে, কিন্তু এতিয়া হ'ল বহুত ডিষ্টেন্স, মাজত অহা নাই। আজি চাগে 6-7 মাহৰ পিছত আহিছোঁ ইয়ালৈকে। চ' আপোনালোকক মন্দিৰটো এক্সপ্ল'ৰ কৰিম ভাস্কৰ ভাই। হেল্ল' ভাইলক, আমি আহিলোঁ। আহি পেলাই সীতাজখলা মন্দিৰত প্ৰৱেশ কৰিছোঁ আৰু এইফালে দেখিছে এইটো শিল আছে, বহুত ডাঙৰ এটা শিল হয়। আমি একে বহুত ওপৰত, একে বহুত ওপৰৰ পৰা উঠাই আছোঁ। ইয়াৰ ড্ৰোন শ্বুট টাইপৰ একদম চা নাজাৰা, একদম মজা। এইফালে আৰু আছে, ওখ আছে, বহুত আছে ওখ। বহিলে আপোনালোকে দেখাব চাগে। এইফালে দেখিছে, এইফালে বহুত বহি আছে, লগৰ ল'ৰাকেইটামান আছে তাতে বহি, বহুত ওখ হয়। আৰু এইফালে এইফালে চাওক, একদম মজা। সেই ৰাস্তাটো ফালে আমি গৈছিলোঁ তেতিয়া, তাৰপিছতে এতিয়া আহিছোঁ ৰিটাৰ্ণ। আহি পেলাই একে মন্দিৰ ৰূপত, আগতে ইয়াত আহিছিলোঁ, আহি পেলাই ইয়াতে আড্ডা চাড্ডা মাৰি পেলাই গৈছিলোঁ। তাৰপিছত এতিয়া সেইকেইটা লগৰকেইটা নাই, দুটামানে চাকৰি পালে আৰু দুটামানে বিয়া বাৰু কৰাৰ পিছত সময় নহয়। ফোন কৰিছিলোঁ সিহঁতক, সিহঁতে আহিব নোৱাৰিম বুলি ক'লে। আজি যিহেতু বিশ্বকৰ্মা পূজা আছে ন, পূজা থকাৰ কাৰণে অলপ ঘৰত কিবা কাম আছে বুলি ক'লে। চ' আমি দুয়োটাই আহি গ'লোঁ। আহি পেলাই এতিয়া একে ফিলৰ ওপৰত, আগতে য'ত বহিছিলোঁ তাতে বহি আছোঁ এতিয়া। তাৰপিছতে ইয়াত মানুহ হৈছে, বহুত হৈছে মানুহ। আপোনালোকে সেইফালে দেখিছে, এইফালে বহুত মানুহ হৈছে। এনে হেৰি ইয়াতে মহাশিৱৰাত্ৰিত আৰু বেছিকৈ মানুহ হয় ইয়াতে। Thank you.
বৰষুণৰ পানী বৈ যায় পেলাই একদম পুৰা পিছল হৈ আছে। আপোনালোকে যেতিয়া ইয়াত আহিব পুৰা সাৱধানে আহিব, নহ'লে পৰি গ'লে আৰু ইয়াত থাকি টিকি থা হৈ যাব। চ' সেইটো সৰুকে মন্দিৰটো দেখিছে আপোনালোকে, আৰু এইফালে ৰানিং কৰিবি, অঁ ৰানিং কৰিলে মজা হ'ব ইয়াত। আপোনালোক দেখুৱাই আছোঁ এতিয়া মেইন মন্দিৰটোৰ দৃশ্য, ভিতৰৰ দৃশ্য। এতিয়া বাহিৰৰ পৰা দেখুৱাই আছিলোঁ, আপোনালোক এতিয়া একদম ভিতৰৰ পৰা দেখুৱাম। এইফালে দেখক পাৰটো এৰি দিছে চাগে কোনোবাই, সৰু হৈ আছে। মেইনলি এইটো তলা লগা আছে চৌহদটো, আৰু এইফালে মন্দিৰ ভিতৰৰ দৃশ্য। এইবোৰ আপোনালোকে আহিব ইয়াতে পূজা চূজা কৰি যাব। মই ঘণ্টিটো বজাই দিওঁ, এটা সেৱা লওঁ। বিশ্বকৰ্মাৰ পূজাৰ উপলক্ষে আহি পেলাই সেৱা এটা ল'লোঁ। তাৰপিছতে ইয়াৰ বাহিৰৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ, তেতিয়া ওপৰৰ পৰা দেখুৱাইছিলোঁ, এতিয়া একে মন্দিৰ চৌহদৰ ওচৰৰ পৰা দেখুৱাইছোঁ। সেইটো হৈছে গেটটো, আৰু এইফালে তাতো কিবা পূজা কৰে চাগে, মই ভালকৈ নাজানো। আৰু এইটো আমি মই বহুত দিন হ'ল ইয়ালৈকে নহা, যেতিয়া মই আহিছিলোঁ এইটো তেতিয়া বনোৱাই নাছিলে, মানে কমপ্লিট হোৱা নাছিলে, এতিয়া কমপ্লিট হৈছে চাগে। ইয়াৰ তালা লগাই থৈছে। চ' আমি আন্ধাৰ হৈছে, আমি গৈ থাকোঁ আৰু ইয়াৰ পৰা। চ' হেল্ল' হেল্ল' আমি ইয়াত ওলাই আহিলোঁ, আহি পেলাই ইয়াত মেইন ৰোডত সোমাইছোঁ। ব'ল আগত, ব'ল আগত, মেইন ৰোড পালোহি পালোহি। মেইন ৰোডৰ পৰা গৈ আছোঁ একে ঘৰ মুখে।